পুনৰ ৰাজ্যত সংঘটিত হৈছে এটা লুম হৰ্ষক হত্যাকাণ্ড। দিনক দিনে বৃদ্ধি পাইছে এইখন ৰাজ্যত হত্যাকাণ্ডৰ ঘটনা। হয়, আপুনি ঠিকেই শুনিছে, এইখন ৰাজ্যত সংঘটিত হৈছে এটা বৰ্বৰ নৃশংস হত্যাকাণ্ড, আৰু এইবাৰ স্থান হৈছে সোণাপুৰ। আপুনি ঠিকেই শুনিছে, সোণাপুৰত ডিঙি কাটি এগৰাকী মহিলাক হত্যা কৰা হৈছে, আৰু সেই হত্যা কৰা মহিলাগৰাকীৰ নাম হৈছে ৰীতা বড়ো, আৰু ৰীতা বড়োক হত্যা কৰিছে হাছমত নামৰ এজন লোকে। হাছমতৰ সৈতে ৰীতাৰ আছিল অবৈধ সম্পৰ্কৰ অভিযোগ, আৰু পুৱতি নিশালৈ হাছমতৰ সৈতে আছিল ৰীতা বড়ো নামৰ মহিলাগৰাকী, আৰু ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে সন্দেহজনক হত্যাকাৰী হাছমতক, আৰু আৰক্ষীয়ে ইতিমধ্যে হাছমতক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে, আৰু পুৱতি নিশালৈকে হাছমতৰ সৈতে আছিল মৃত মহিলাগৰাকী, দুয়োকে নিশাৰ ভাগত একেলগে প্ৰত্যক্ষ কৰা বুলি একাংশই আৰক্ষীক জনাইছে, আৰু তাৰ সেই অভিযোগৰ উত্থাপন হৈছে যে হাছমতে সেই মহিলাগৰাকীক মৃত্যু কৰিছে বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে। আৰু গুৱাহাটী পাৰ্শ্বৱৰ্তী সোণাপুৰত এই ঘটনা সংঘটিত হৈছে। 15 মাইলত ঘৰৰ সন্মুখতে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে, আৰু মৃত মহিলাগৰাকীৰ নাম হৈছে ৰীতা বড়ো। আপোনালোকক জনাই গৈছো সবিশেষ যে সোণাপুৰত ডিঙি কাটি এগৰাকী মহিলাক হত্যা কৰা হৈছে, আৰু মৃত মহিলাগৰাকীৰ নাম হৈছে ৰীতা বড়ো। ৰীতা বড়োক হত্যা কৰাৰ অভিযোগত হাছমতৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, আৰু হাছমতৰ সৈতে ৰীতাৰ অবৈধ সম্পৰ্কৰ অভিযোগ আছে বুলি একাংশই কৈছে। তাৰ পিছতে আৰক্ষীয়ে আটক কৰিছে সন্দেহজনক হত্যাকাৰী হাছমতক। আমি ইতিমধ্যে আপোনালোকক হাছমতৰ আৰক্ষীত্ব দেখিছে, এইজনেই সেইজন হাছমত যাক আৰক্ষীয়ে ইতিমধ্যে সন্দেহজনক হিচাপে গ্ৰেপ্তাৰ কৰিছে। মৃত মহিলাগৰাকীৰ নাম হৈছে ৰীতা বড়ো, আৰু হাছমত নামৰ দুৰ্বৃত্তৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে। নিশা হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে পৰিয়ালে, আৰু পুৱতি নিশালৈ হাছমতৰ সৈতে আছিল মৃত মহিলাগৰাকী, দুয়োকে একেলগে প্ৰত্যক্ষ কৰা বুলি একাংশই অভিযোগ উত্থাপন কৰিছে, আৰু তাৰ ভিত্তিতে আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে সন্দেহজনক হত্যাকাৰী হাছমতক। ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে এইগৰাকী সেইগৰাকী হাছমত, যাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে তেওঁৱেই ৰীতা বড়োক হত্যা কৰিছে বুলি একাংশই অভিযোগ উত্থাপন কৰিছে। তাৰ পিছতে আৰক্ষীয়ে আটক কৰিছে সন্দেহজনক হত্যাকাৰী হাছমতক। ঘটনাস্থলীত উপস্থিত আৰক্ষী হয় আৰু অনুসন্ধান ইতিমধ্যে অব্যাহত আছে। নিজ বাসগৃহৰ সন্মুখতে উদ্ধাৰ কৰা হৈছে ৰীতা বড়ো নামৰ এগৰাকী মহিলাৰ মৃতদেহ। পুনৰবাৰ জনাইছো যে এই ঘটনা সংঘটিত হৈছে সোণাপুৰত, আৰু পৰিয়ালৰ লোকে হাছমত নামৰ লোকজনে মাছ নিশা হত্যা কৰি পেলাই থৈ যোৱাৰ অভিযোগ উত্থাপন কৰিছে, আৰু স্বামীৰ অনুপস্থিতিত হাছমতৰ সৈতে অবৈধ সম্পৰ্ক ৰক্ষা কৰি আহিছিল বুলিও জনাইছে ইতিমধ্যে একাংশই। আৰু তাৰ ভিত্তিতে ইতিমধ্যে যিহেতু ৰীতা বড়ো নামৰ লোকগৰাকী মহিলাগৰাকীৰ মৃত্যু হৈছে, আৰু সেই হাছমতৰ ওপৰত অভিযোগ উত্থাপন হৈছে যে হাছমতেই মহিলাগৰাকীক নৃশংস হত্যাকাণ্ড কৰিছে বুলি। তাৰ পিছতে এতিয়া আৰক্ষীয়ে আটক কৰিছে হাছমতক, আৰু পুৱতি নিশালৈকে হাছমতৰ সৈতে একেলগে প্ৰত্যক্ষ কৰিছে বুলিও জনাইছে স্থানীয় ৰাইজে। আৰু ঘটনাস্থলীত সোণাপুৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে, আৰু আমাৰ হাতত কিছু ভাষ্য আছে, আমি আপোনালোকক শুনাই ল'বলৈ বিচাৰিছোঁ। এইটো হাছমতে হ'ব, হাছমতৰ বাহিৰে কোনো ইয়াতে মানে এনেকা মানুহ মাৰি থৈ যাব নোৱাৰে, সিয়ে আছিল বোলে আঢ়ে তাৰপৰা জাগিলি। ৰিলেশ্যন আছিল, ভাল পাইছিলে। তাৰপিছত একদিনাখনে মোক এয়া মাইকীটোৱে যাই কিনে কৈছে এয়া কি বুলি কিনে কয়, আমাৰ লগত নহয় দেখাই দিম ৰ কোনোবা দিনা মাৰে এই কি বুলি কিনে কয়, জাগাতে নহয় মাৰি পেলাই থৈ যাম বুলি কিনে কৈ আছিলে সিহঁতে। হাছমতৰ মাইকীয়ে, হাছমতে কিন্তু একো কোৱা নাই, কিন্তু হাছমতৰ মাইকীয়ে মোৰ ৰুমক গিলি যাই কিনে মানে বাংগা কাৰ লগত লৈছে সিহঁতে গম পাব ৰ বুলি কিনে কৈছে। তাৰপিছত দে মইতো নাজানো এইগিলাখান বুলি কিনে কৈছোঁ মই, নহয় মাৰি জাগাতে মাৰি পেলাই কিনে থৈ যাম বুলি কিনে কৈ আছে সিহঁতে। এতিয়া মাৰাৰে সন্ধিয়া আঢ়ৈটা বজা গিলি ইয়াতে আছে বোলে সি, আৰু ৰাতিপুৱা বোলে মোৰ ৰুমৰ মানুহ এইগিলাখানে দেখা পাইছে বোলে 4টা বজা গিলি আছে সিহঁতে, 4টা বজাৰ পৰা সিহঁতে নাইকিয়া হৈছে ৰুম, মানে এইখিনিতে আছে চব ডেম চেম ইটা চব তালা মাৰা। এইটো কিবা ৰীতা বড়ো, ৰীতা বড়ো হাছমতে মানে এইয়া তাৰ ডেম আছে ইয়াতে মানে ভাড়াত থাকে। তাৰপিছত বোলে 4টামান বজাত মানে দেখা পাইছে, দেখা পাই কিনে মানে ভাবিছে পোৱালি স্কুল আছে উঠিছে। তাৰপিছত মই ৰাতিপুৱা গৈছোঁ 5টা নাবাজাৰ আগতে মই চাব গৈছোঁ তালা মাৰা ৰুমটো, ডেম চেম গোটেই চাই আহিলোঁ তালা মাৰা। আৰু তাৰ এইটো কি বুলি কিনে কয় এইটো ইয়া তাৰ মাইকীটোৰ ল'ৰাটো এই কিবা ভায়েকটো আছে না, তাৰ বাইদেউৱে মানে মোক কৈছিল আৰু একবাৰ মাৰি কিনে পেলাই থৈ যাম ইয়াতে জেগাত বুলি কিনে। এইটো মানে তাৰ ইয়া মাইকীটোৰ এইটো মানে ভাইটি, আৰু সেই মানুহজনো আছিলে লগত। তাৰপিছত থকাৰ কাৰণে ভাগিনজনীয়ে মোক ক'লে মাহী জাতটো কোনদি ধৰিছে যদি শুই থাক, আৰু সিহঁতে দুইটাই অলপ কাইজাল লাগি আছিলে নেকি মই কিন্তু ইমান এটা গম নাপাওঁ। তাৰপিছত কি হ'লে নাজানো, টোপনি গ'লগৈ মোৰ ইমানখিনিয়ে। হা মোৰ ৰীতা হাজবেণ্ডটো কাৰ্বি টিমু
মই ইয়াতে নাৰো আলহী নিচিনাকে আহিছো ঘূৰিবৰ কাৰণে এতিয়া ভাবিছো মাৰি থৈ গৈছে হাজমতে মাৰিছে আমি জানো যে হাজমতে মাৰিছে আমি মানে আহিছিলোঁ পৰহি দিনাখন মই আহিছিলোঁ বাইদেউ তাৰ লগত ফোন কৰি কিনে কথা পাতি আছিল অলপ তৰ্কা তৰ্কি লাগি আছিল তাৰপিছতে সি সি পলাইছে এতিয়া সি মাৰিছে নপলা নামাৰিলে মানে সি কেতিয়াও নপলায় হাজমত তাৰমানে আমাৰ বাইদেউক সি ভাল পায় হাজমতক হাজমতে ভাল পায় আৰু আমাৰ বাইদেউ তাৰ মাইকীয়ে আগতে ৱাৰ্নিং দিছে যে তই ভাল মানুহৰ লগত বোলে পাংগা লোৱা নাই বোলে তোক বোলে দেখাই দিম বোলে আমি কি মানুহ হয় আৰু সি যদি আঢ়াইটা বজাত গ'লে নিহাতে আছিলে সি তেনেহ'লে কিয় পলাইছে যদি সি মাৰাই নাই পলাইছে কিয় সি মাৰিছে কাৰণে পলাইছে আঢ়াইটামান বজাত গ'লে তো মাহীহঁতে আছিলা তাৰপাছত হৈছে আঢ়াইটা বজাৰ পাছত হৈছে নাই হাজবেণ্ড নাছিলে ভিনী ঘৰত গৈছিল যোৰাপাটত এইটো হয় ইতিমধ্যে আপোনালোকে শুনিছে যে মহিলাগৰাকীৰ মন্তব্য আৰু দিনক দিনে বৃদ্ধি পাইছে ৰাজ্যত নৃশংস হত্যাকাণ্ডৰ ঘটনা আৰু এইসমূহ আৰু এই যিটো হত্যাকাণ্ড ইতিমধ্যে সংঘটিত হৈছে এই সংঘটিত হোৱা ঘটনাটো লাভজেহাদ বুলিও একাংশই উত্থাপন কৰিছে প্ৰশ্ন আৰু ইতি পৰৱৰ্তী খবৰ চাই থাকক দ্য নিউজ প্লাছ ডিজিটেল।